মৰমৰ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল উইছেন মংগলদৈ তোমালোকক স্বাগতম জনাইছোঁ। সেবাই অৰ্থাৎ অসম মাধ্যমিক শিক্ষা পৰিষদে ইতিমধ্যে আটাইকেইটা বিষয়ৰ 30% পাঠ্যক্ৰম কৰ্তন কৰিছে। তোমালোকে গম পাইছাই চাগে। মই আজি সাধাৰণ গণিতৰ কি পাঠ্যক্ৰম কৰ্তন কৰিলে কি পাঠ্যক্ৰম আমাক লাগিব, কোনটো অধ্যায়ৰ পৰা কিমান নম্বৰ আহিব এই বিষয়ে আলোচনা কৰিবলৈ আহিছোঁ। ইতিমধ্যে তোমালোকে কিছুমান অনুশীলনী তৰা চিহ্নিত আৰু কাষত ঐচ্ছিক বুলি লিখি দিয়া দেখা পাইছা। সেইকেইটা অনুশীলনী আগৰ পৰাই পৰীক্ষাৰ কাৰণে অকণো দৰকাৰী নহয়, গতিকে সেইকেইটা অনুশীলনী আমি নিজৰ কাৰণে পঢ়িব লাগে, কিন্তু পৰীক্ষাৰ কাৰণে দৰকাৰী নহয়। যিকেইটা অনুশীলনী তৰা চিহ্নিত কৰা আছে, ইয়াৰ উপৰিও অসম মাধ্যমিক শিক্ষা পৰিষদে আৰু কিছু অনুশীলনী বাদ দিছে তোমালোকৰ পৰা, যাতে 30% পাঠ্যক্ৰম কৰ্তন হয়। এতিয়া 2021 চনত হ'বলগীয়া বছৰেকীয়া পৰীক্ষাৰ কাৰণে সাধাৰণ গণিত পাঠ্যক্ৰম তোমালোকে মন দি চাবা। মই ইয়াত অধ্যায়বিলাকৰ নম্বৰ লিখিছোঁ, ইয়াত বিষয়বিলাক লিখিছোঁ, ইয়াত কি অনুশীলনী লাগে লিখিছোঁ, ইয়াত কি অনুশীলনী নালাগে লিখিছোঁ, আৰু ইয়াত লিখিছোঁ কোনটো অধ্যায়ৰ পৰা কিমান নম্বৰ আহিব। প্ৰথম অনুশীলনীটো আছে পুনৰ আলোচনা। পুনৰ আলোচনা মানে ক্লাছ 7 বা ক্লাছ 8ৰ যিখিনি অংক আমি শিকি আহিলোঁ সেইখিনি অংককে থুলমূলকৈ আকৌ তোমালোকে কেইটামান অংক তাতে কৰিব লাগিব। সেইটো পুনৰ আলোচনা। পুনৰ আলোচনাত দুটা অনুশীলনী আছে, দুটা অনুশীলনী আমাক লাগিব, আৰু ইয়াৰে নম্বৰ আহিব 8। পৰীক্ষাত 8 মাৰ্কছ আহিব ইয়াৰ পৰা। 1 নম্বৰ অধ্যায় সংখ্যা প্ৰণালী। সংখ্যা প্ৰণালী সম্পূৰ্ণ অধ্যায়টো লাগিব। তাত যিমানকেইটা অনুশীলনী আছে, 6টা অনুশীলনী আছে, আটাইকেইটা অনুশীলনী লাগিব 1.1 পৰা 1.6 লৈকে। নলগা অনুশীলনী এটাও নাই। পৰীক্ষাত নম্বৰ আহিব 7। 2 নম্বৰ অধ্যায় বহুপদ। সম্পূৰ্ণ অধ্যায়টো লাগিব, যিমানটা অনুশীলনী আছে সিমানটা অনুশীলনী লাগিব। ইয়াত নলগা অনুশীলনী এটাও নাই, আৰু মাৰ্কছ আহিব পৰীক্ষাত 10, বছৰেকীয়া পৰীক্ষাত 10 নম্বৰ আহিব। 3 নম্বৰ অধ্যায় স্থানাংক জ্যামিতি। সম্পূৰ্ণ অধ্যায়টো আমাক লাগিব। যেইটা অনুশীলনী আছে, 3টা অনুশীলনী আছে বোধ কৰোঁ, 3টা অনুশীলনী আমাক লাগিব। নলগা অনুশীলনী নাই, মাৰ্কছ আহিব 5। দুটা চলকৰ ৰৈখিক সমীকৰণ 4 নম্বৰ অধ্যায়। 4.1 পৰা 4.3 লৈকে এই 3টা অনুশীলনী আমাক লাগিব। 4.1, 4.2, 4.3। অনুশীলনী 4.4 আমাক নালাগে এইবাৰ বছৰেকীয়া পৰীক্ষাৰ কাৰণে। পৰীক্ষাত নম্বৰ আহিব 7। ইউক্লিডৰ জ্যামিতিৰ পৰিচয় 5 নম্বৰ অধ্যায়টোৰ পৰা এইবাৰ কোনো ধৰণৰ প্ৰশ্ন নাহে, কোনো ধৰণৰ প্ৰশ্ন নাহে। এইটো অধ্যায় সম্পূৰ্ণ বাদ হৈছে। 16টা অধ্যায়ৰ ভিতৰত তোমালোকৰ 2টা অধ্যায় সম্পূৰ্ণ বাদ গৈছে, 14টা অধ্যায় থাকিব। 6 নম্বৰ অধ্যায় ৰেখা আৰু কোণ। 6.1 পৰা 6.3 আটাইকেইটা অধ্যায় আমাক লাগিব, সম্পূৰ্ণ অধ্যায় আমাক লাগিব। ইয়াত এটাও অনুশীলনী বাদ দিব নোৱাৰি, মাৰ্কছ আহিব 4। ত্ৰিভুজ নামৰ যিটো 7 নম্বৰ অধ্যায় আছে, এই 7 নম্বৰ অধ্যায়টোৰ পৰা আমাক 7.1, 7.2, 7.3 অনুশীলনী লাগিব। 7.4 অনুশীলনী এইবাৰ বছৰি পৰীক্ষাত নাহে, আৰু ইয়াতে নম্বৰ আহিব 8। পৰীক্ষাত 8 নম্বৰ আহিব। 8 নম্বৰ অধ্যায়টো চতুৰ্ভুজ। এইটো অধ্যায়ৰ এইবাৰ বছৰেকীয়া পৰীক্ষাত কোনো ধৰণৰ প্ৰশ্ন নাই, সম্পূৰ্ণ অনুশীলনীটো আমাক নালাগে। 9 নম্বৰ সামান্তৰিক আৰু ত্ৰিভুজৰ কালি। সামান্তৰিক আৰু ত্ৰিভুজৰ কালি এই যিটো অধ্যায় 9 নম্বৰ অধ্যায়, এই 9 নম্বৰ অধ্যায়টো 9.1 অনুশীলনী, 9.2 অনুশীলনী, 2টা অনুশীলনী আমাক লাগিব। 9.3 অনুশীলনী আমাক নালাগে, আৰু পৰীক্ষাত নম্বৰ আহিব 6। 10 নম্বৰ বৃত্ত নামৰ অধ্যায়টো। 10 নম্বৰত আছে বৃত্ত। ইয়াত আমাক মন দিবা, এটা অলপ বেলেগ, কিন্তু 10.1 অনুশীলনী লাগিব, 10.2 লাগিব, 10.3 নালাগে। তোমালোকে কিতাপখন খুলি লৈ কি নালাগে কাটি লোৱা, ভালকৈ চাই লৈ কাটি লোৱা। 10.4 লাগিব, 10.5 লাগিব, 10.1 লাগিব, 10.2 লাগিব, 10.4 অনুশীলনী লাগিব, 10.5 লাগিব, 10.3 নালাগে। কিতাপখনত কাটি থৈ দিলে কাঠ পেঞ্চিলেৰে তোমালোকে সুন্দৰকৈ বুজি পাবা। নম্বৰ আহিব 8। পৰীক্ষাত 8 নম্বৰ আহিব, 8 মাৰ্কছ। অংকন বুলি এটা চেপ্টাৰ আছে, ইয়াতে 2টা অনুশীলনী আছে, তাৰে 11.1টো লাগিব, 11.2টো নালাগে, মাৰ্কছ আহিব 4। হিৰণৰ সূত্ৰ বুলি 12 নম্বৰ অধ্যায়টো 2টাই অনুশীলনী আছে। 12.1 এইটো আমাক লাগিব, 12.2 নালাগে, আৰু মাৰ্কছ আহিব 4। পৃষ্ঠকালি আৰু আয়তন চেপ্টাৰটোত পৃষ্ঠকালিখিনি আমাক লাগিব, আয়তন নালাগে। 13 নম্বৰ অধ্যায়। ইয়াত 4টা অনুশীলনী লাগিব। অনুশীলনী 13.1, 13.2, 13.3, 13.4, আৰু আমাক নালাগে কি 13.5 নালাগে, 13.6 নালাগে, 13.7 নালাগে, আৰু 13.8 অনুশীলনী নালাগে। মাৰ্কছ আহিব 8। কিতাপত দাগ দি লোৱা। 14 নম্বৰ অধ্যায় পৰিসংখ্যা।
অনুশীলনী 14.1 লাগিব, 14.2 লাগিব, 14.3 লাগিব, 14.4 নালাগে, মাৰ্কছ আহিব 8 বছৰীয়া পৰীক্ষা। সম্ভাৱিত নামৰ অধ্যায়টোত আমাক সম্পূৰ্ণ অধ্যায়টো লাগিব, অতি সৰু অধ্যায়, সম্পূৰ্ণ অধ্যায়টো লাগিব, ইয়াত নলগা অনুশীলনী এটাও নাই, আৰু মাৰ্কছ আহিব 3। তোমালোকে এবাৰ তথাপিতো তোমালোকৰ যদি sebaonline.org.in আছে তাত গৈ পেলাই তোমালোকে তথাপিতো এবাৰ চাই ল'বা, ইয়াৰ লগত মিলাই চাই ল'বা, PDF টো ডাউনলোড কৰি পেলাই। মোৰ ক'ৰবাত ভুলো হ'ব পাৰে, ভালকৈ পঢ়িবা। ধন্যবাদ।